কেতিয়াবা নহয় কেতিয়াবা আমি ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীৰ লগত আমি জড়িত হৈ পৰো আপুনি যদি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰীৰ লগত কাৰোবাৰ নহয় কাৰোবাৰ মাধ্যমৰ জৰিয়তে জড়িত হৈ পৰিছিলে তেন্তে মই আপোনালোকক ক'ব বিচাৰিছো ম্যাক্সিমাম মানুহে কিন্তু ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীত জড়িত হৈহে পৰে কিন্তু তাৰ পিছত যেটা ৰিক্ৰুট কৰিব সময় ৰিক্ৰুট কৰিব নোৱাৰে এমাহ দুমাহ কাম কৰাৰ পিছত এৰি দিয়ে আৰু তাৰ পিছত কি হয় এই নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰী বেয়া কোম্পানী সমূহ বেয়া এডৰ ঘৰত কাম নাই এনেকুৱা ধৰণৰ নিগেটিভ ভাৱধাৰা কবলৈ স্টাৰ্ট কৰে আপুনি যদি ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে তেন্তে আপোনালোকক মই এনেকুৱা কিছুমান ফৰ্মুলা কম যিকিটা ফৰ্মুলা যদি আপোনাৰ টিমত যদি ইউজ কৰে তেন্তে আপোনালোকক 100% মই কব বিচাৰো গ্ৰোথ হোৱাটো স্টাৰ্ট কৰিব লাহে লাহে আপোনাৰ টিমেও আনক ৰিক্ৰুট কৰা স্টাৰ্ট কৰিব আপোনাৰ টিমৰ লিডাৰশ্বিপ ডেভেলপমেন্ট হোৱা স্টাৰ্ট কৰিব মনত ৰাখিব যিকোনো এখন ফিল্ডত ম্যাক্সিমাম মানে কম ময়ো হে ইন্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছিল ময়ো হেতু কাম একসময়ত কৰিছিল কিন্তু মনত ৰাখিব যিকোনো এটা ইন্ডাষ্ট্ৰীতে হওক বা যিকোনো এটা কাম আপুনি জড়িত হোৱা হলেই জানো সেই ইন্ডাষ্ট্ৰীটোত সাকসেস হ'ব পাৰিব সাপোজ আজি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰী কথা নক আপুনি জিম এটা লৈ গৈছে ভাবিছে যে আপোনাৰ বডি বনিব লাগে আপুনি বডিটো ডেভেলপমেন্টৰ কাৰণে জিমত গৈছে আহিছে জিমলৈ গৈছে আহিছে আপোনাৰ জানো বডি বনাৰ ষ্টাৰ্ট হ'ব পসিবল নহয় যেতিয়ালৈকে আপুনি বুকদান না মাৰিব যেতিয়ালৈকে আপুনি তাত হয়তো যিখিনি কাম কৰিবলৈ এক্টিভিটিজ কৰিব লাগে জিমত সেইখিনি কাম যেতিয়ালৈকে নকৰিব তেতিয়ালৈকে সেই ফিল্ডত আপুনি সাকসেস হ'ব নোৱাৰিব যিকোনো ফিল্ডকে লওক আপুনি এটা বিজনেস কৰিছে সেই বিজনেসটোত আপুনি হয়তো সেই বিজনেসটো ডেভেলপমেন্টৰ কাৰণে আপুনি বহুতখিনি ষ্ট্ৰেটেজি ফলো কৰিব লাগিব তেনে মনত ৰাখক আপুনি ডাইৰেক্ট সেলিং বা নেটৱৰ্ক মাৰ্কেটিং ইন্ডাষ্ট্ৰীত পৰা পেসিভ ইনকাম বা আপুনি যেটো গোলস লৈ আহিছিল সেই গোলসটো ফুলফিল কৰিবৰ কাৰণে আপুনি যিখিনি নিয়ম মানিব লাগে সেই নিয়ম কেইটা আপুনি জানো বৰ্তমানলৈকে মানি আছে যদি মনা নাই তেন্তে আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰী আপুনি বেয়া বুলি কেনেকৈ ক'ব পাৰিলে আপোনাক মই আজি কোৱেশ্চন কৰিছো যদি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰীৰ লগত আপুনি জড়িত হৈ পৰিছে তেন্তে আজি ক'ব বিচাৰিছো যদি নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰী এনেকুৱা কিছুমান ষ্ট্ৰেটেজি আৰু ফৰ্মুলা আপোনালোকৰ আগত শেয়াৰ কৰিম যে কিটা ষ্ট্ৰেটেজি আপুনি যদি ভাবে যে কোনোবা এজন ব্যক্তি ৰিক্ৰুট কৰিছিল তেওঁ ৰিক্ৰুট কৰাৰ পিছত আপোনাৰ টিমত বৰ্তমান হে টিমসমূহ কাম কৰা নাই তেওঁলোকৰ মাজত কি উইক পইণ্ট দুৰ্বল কোট হৈ আছে তেওঁলোকে কিয় কাম কৰা নাই এই পইণ্ট কিটাৰ জৰিয়তে জানিব পাৰিব সো ভিডিওটোৰ লগত জড়িত হৈ থাকক আজি নাম্বাৰ 1 পইণ্ট আপোনাক আপলাইনো কৈছে যে প্ৰসপেক্ট লিষ্ট বনাব লাগে Yes, prospect list বনোৱাৰ আগত মই কব বিচাৰিছো আপুনি সেই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰী টুৰ A to Z নলেজ লবলৈ ষ্টাৰ্ট কৰিছে নাই নে আপুনি কোনোবা এজন ব্যক্তি ৰিক্ৰুট কৰিলে কোনোবা এজন ব্যক্তি জড়িত কৰালে তেওঁ ডাইৰেক্ট গৈ ফিল্ডত নমাই দিলে যদি জড়িত কৰাৰ উদ্দেশ্য হৈ যায় তেন্তে আপুনি সেই ফিল্ডত কেতিয়াও আপুনি সাকসেস হ'ব নোৱাৰিব কাৰণ নেটৱৰ্ক মাৰ্কেটিং ওপৰত মই সিৰিজ বনাই দিছো A to Z সিৰিজ গতিকে আপুনি ইয়াৰ পৰত আপুনি মোৰ প্লেলিষ্টত গৈ আপুনি এই ভিডিওসমূহ চাব পাৰে আৰু নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰী ম্যাক্সিমাম মানুহ ৰিক্ৰুটমেন্টটো নাজানে যাৰ কাৰণ তেওঁলোক সেই ফিল্ডত ফেল হয় কাৰণ জয়নিং কৰাৰ যদি উদ্দেশ্য হয় তেন্তে সকলো মানুহ প্ৰত্যেকটো কোম্পানীতে এই 5000 এই 2000 প্ৰডাক্ট এই 3000 টকা প্ৰডাক্ট সামান্য প্ৰডাক্ট কিনি কোটিপতি হৈ বহি থাকিলে তেনে আপুনি কেনেকৈ ভাবি ললে যে সেই ইন্ডাষ্ট্ৰীত বা যিকোনো এখন নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাষ্ট্ৰীত অনলি জড়িত হৈ কেইটকমান সামান্য প্ৰডাক্ট পাৰচেজ কৰি আপুনি সেই ফিল্ডত মাষ্টাৰী বা সেই ফিল্ডত আপুনি পেসিভ ইনকাম কৰিব পাৰিব পেসিভ ইনকাম কৰাৰ ফৰ্মুলা কি সেইখিনি গাইডলাইনস আপোনাৰ আপলাইনক দেখিছে যে লাখ টকা ঘটি আছে তেওঁ কিখিনি ফৰ্মুলা ইউজ কৰিছে আপুনি জানো সেই ফৰ্মুলা কিটা ইউজ কৰি আছে যদি আজিলৈ কৰা নাই তেন্তে আপোনালোকক মই ক'ব বিচাৰিছো জড়িত হৈ থাকে ভিডিওটোৰ লগত মই আপোনালোক কৈছো আপুনি পুখুৰীটো হাতুৰিব বিচাৰিছে আৰু এজ এ মই সুইমিং ট্ৰেইনাৰ আৰু আপোনাক কলো হাত গিটা আৰু ভৰি গিটা এনেকে মাৰিব লাগিব ইনফৰমেশন ইজ কাৰেক্ট আৰু আপোনাৰ পুখুৰীটোত মই ঠেল মাৰি দিলো আপুনি জানো বাছি আহিব পাৰিব কেতিয়াও নোৱাৰে কাৰণ যেতিয়ালৈকে আপোনাক মই হাতে হাত ধৰি প্ৰাথমিক অৱস্থাত মই পাৰ নকৰা তেন্তে যিকোনো এজন ব্যক্তিক আপুনি প্ৰথম যেনেকে কেঁচুৱাটাক প্ৰথমতে লালন পালন সৰুৰ পৰা প্ৰথম কি আপুনি ধৰি খুশ কৰাবলৈ ষ্টাৰ্ট কৰে তাৰ পিছত ষ্টেপ বাই ষ্টেপ নিজে সাহস কৰে কাৰণ
যিকোনো নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি যেটা সাকসেস হ'ব বিচাৰিছে আপুনি তেখেতক প্ৰথম প্লেন প্ৰেজেন্টেশন কৰিবলৈ শিকাওক প্ৰথম প্ৰডাক্ট কি prospect কেনেকৈ কৰিব লাগে কেনেকৈ ইনভিটেশন কৰিব লাগে নেগেটিভ মানুহ কেনেকৈ হ্যান্ডল কৰিব লাগে অবজেকশন হ্যান্ডলিং কেনেকৈ কৰিব পাৰিব যদি এটা অবজেকশন হ্যান্ডলিং কৰিব নাজানে আপুনি এনেকুৱা এজন নেগেটিভ পাৰসন পাই যাব যিজন ব্যক্তিৰ কাৰণে যদি এজন ভাল লিডাৰ হ'বলৈ আছিল তেওঁক আপুনি কিন্তু হেৰুৱাই পেলাইছে যদি আজি ভুল কৰি আছে তেন নাম্বাৰ 1 only জড়িত কৰাৰ উদ্দেশ্য আপুনি নলব নাম্বাৰ 2 আপোনাৰ ওচৰত কিমান প্ৰসপেক্ট লিষ্ট আছে আপোনাৰ ওচৰত কিমান নাম আছে প্ৰথম প্ৰসপেক্ট লিষ্ট আপুনি বনোৱা স্টাৰ্ট কৰ ম্যাক্সিমাম মানে কি হয় মুখেদি এই আজি মামা ঘৰ যাম খুৰা ঘৰ যাম আমুক যাম এনে মুখত লিষ্ট বনায় তাৰ পিছত 2-3 দিনৰ ভিতৰত প্ৰসপেক্ট লিষ্টখন প্ৰসপেক্ট লিষ্টেই হৈ থাকে মনত ৰাখিব আপুনি যেতিয়ালৈকে কাগজত নিলিখে বা আপুনি কম্পিউটাৰ টাইপ নকৰে যে একজন মানুহক মই লিষ্ট বনাইছো একজন মানুহক মই মিট কৰিম আৰু একজন মানুহক মই লিষ্ট দেখাম প্ৰসপেক্টিং দেখাম গতিকে আপোনাৰ প্ল্যান প্ৰেজেন্টেশন কৰিব আপুনি যদি লিষ্ট বিল্ডিং কৰিছে আৰু ম্যাক্সিমাম মানে কি হয় একসময়ত যেটা আপলাইনে কয় লিষ্ট বনাইলে বনালো তেওঁলোকে লিষ্টখন থৈ দিয়ে যদি লিষ্টখন থৈ দিয়ে তাৰ পৰা আপোনাৰ জানো ৰিক্ৰুট হ'ব আপোনাৰ জানো প্ল্যান প্ৰেজেন্টেশন নকৰিলে তেওঁ জানো সেই বিজনেছটোৰ লগত জড়িত হৈ পৰিব only list বনোৱাৰ উদ্দেশ্য নহয় লিষ্টখন খতম কৰা স্টাৰ্ট কৰক কিন্তু লিষ্ট কেতিয়াও খতম কৰিবলৈ নিদিব শেষ কৰিবলৈ নিদিব কাৰণ লিষ্ট আপুনি যেটা কোনোবা এজন ব্যক্তিক আপুনি জড়িত কৰাৰ পিছত তেওঁৰ জৰিয়তে আপুনি কমসে কম 10 জন বা 15 জন মানুহ তেওঁৰ লগৰ চিনাকি উলাই তাৰ পৰা তেওঁৰ লিষ্ট বনোৱা স্টাৰ্ট কৰক আৰু এনেদৰে আপুনি ৰিক্ৰুট কৰা স্টাৰ্ট কৰক আপোনাৰ টিম ডেভেলপমেন্ট হোৱাৰ স্টাৰ্ট কৰিব নাম্বাৰ 3 মনত ৰাখক যে প্ৰত্যেক সপ্তাহত নতুন ব্যক্তি আপোনাৰ টিমত আহিবলৈ স্টাৰ্ট কৰিছে নাই নাম্বাৰ 4 চাওক যে আপুনি যিসকল ব্যক্তি ৰিক্ৰুট কৰিছিল যিসকলক প্ল্যান প্ৰেজেন্টেশন কৰি জড়িত কৰিছিল তেওঁলোকে প্ৰত্যেক সপ্তাহত প্ৰত্যেক মাহত কিখিনি এচিভ কৰিব লাগে সেইখিনি এচিভ কৰিবলৈ স্টাৰ্ট কৰিছে না আপুনি ধৰিলো এই ইণ্ডাষ্ট্ৰিটোৰ এটো ৰেংক আছে এই ৰেংকটো স্টাৰ্ট কৰিবলৈ এক সপ্তাহত এচিভ কৰিব পাৰিম এটো ৰেংক মই এমাহত এচিভ কৰিব পাৰিম সেই ৰেংকসমূহ এচিভ কৰিবলৈ স্টাৰ্ট কৰিছে নাই নাম্বাৰ 5 পইণ্ট চাওক যে আপুনি প্ৰসপেক্ট দেখাই আছে নি কাৰবাক হয়তো আপুনি অনলি ৰিক্ৰুট কৰা স্টাৰ্ট কৰি আছে নেকি আপুনি যাতে প্ল্যান প্ৰেজেন্টেশন কৰি আছে নেকি যদি অকল আপুনিয়ে কৰি আছে তেন্তে আপুনি কেতিয়াও নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰিত আপুনি সাকসেস হ'ব নোৱাৰিব কাৰণ আপুনি পেসিভ ইনকাম কৰিবলৈ আহিছে আপুনি এক্টিভ ইনকাম নহয় সো আপুনি চাওক যে আপোনাৰ টিমত কিমান জনে প্ৰসপেক্ট দেখাবলৈ স্টাৰ্ট কৰিছে কিমান জন মানুহ ৰিক্ৰুট কৰিবলৈ স্টাৰ্ট কৰিছে কাৰণ আপুনি প্ৰত্যেকটো পইণ্ট এখন লিষ্ট দি দিয়ক আৰু এই লিষ্টখন উলিয়াই লওক লিষ্টখন প্ৰত্যেকটো নাম্বাৰ 1 কৈ আপুনি বনাই লওক সিস্টেমেটিক এইগিটা ফলো কৰিছে নাই টিক মান দিবলৈ ইয়েস হলে ইয়েস নো হলে নো যদি আপোনাৰ টিমৰ ৰিক্ৰুট হোৱা স্টাৰ্ট কৰিছে তেনে ইয়েস যদি নো এক সপ্তাহত তেওঁলোকে প্ৰত্যেক সপ্তাহ লিডাৰশিপ ডেভেলপমেন্টৰ ওপৰত ট্ৰেনিং হৈছে নাই সেমিনাৰ হৈছে নাই কিনিৰ ওপৰত গুৰুত্ব দিয়ক আপোনাৰ টিমৰ লিডাৰশিপ প্ৰডাক্টৰ ওপৰত নলেজৰ ক্ষেত্ৰত ট্ৰেনিং হৈছে নাই যদি yes no হলে no কাৰণ প্ৰত্যেকটো কথা যেতিয়া আপুনি গম পাব দকৈ তেতিয়া আপোনাৰ টিমৰ মাজত যেটো উইক পইণ্ট হে উইক পইণ্টটো গম পাব কাৰণ যদি প্ৰডাক্টৰ ওপৰত নলেজ নাথাকে তেন্তে তেওঁ হে ফিল্ডত সাকসেস হ'ব নোৱাৰিব যদি তেওঁ ৰিক্ৰুট কৰিব নাজানে তেওঁ প্ল্যান প্ৰেজেন্টেশন কৰিব নোৱাৰে তেন্তে তেওঁ হয়তো এই ফিল্ডত সাকসেস হ'ব নোৱাৰে প্ৰত্যেক দিনা কিমান প্ল্যান প্ৰেজেন্টেশন কৰিছে তাৰ ওপৰত গুৰুত্ব দিয়ক যদি প্ৰত্যেক দিনা প্ল্যান প্ৰেজেন্টেশন কৰিব জনা নাই তেন্তে বা কৰা নাই তেন্তে হে ফিল্ডত তেওঁ সাকসেস হ'ব নোৱাৰিব সো এইকিটা আছিল মাস্টাৰি হাসিল কৰিব পৰা নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰি তাৰ ওপৰত নলেজ আয়ত্ত কৰাটো অতিকে প্ৰয়োজনীয় যিকোনো এজন ফিল্ডত যদি আপুনি সাকসেস হ'ব বিচাৰে তেন্তে তাৰ ওপৰত আপোনাৰ ভাষ্ট নলেজ থকাটো অতিকে প্ৰয়োজন তাৰ কাৰণে বুক ষ্টাডি কৰিব পাৰে কোৰ্স ল'ব পাৰে বা মোৰ পাৰ্সনেলি যেটো মেইল নম্বৰ আছে তাত আপুনি মেইল কৰিব পাৰে মই যিমান পাৰো আপোনালোকক জুম মিটিংৰ জৰিয়তে আপোনাক হেল্প কৰিবলৈ যত্ন কৰিম সো আজিলৈ ভিডিওটো সমাপ্ত কৰিছো যদি ভিডিওটো ভাল লাগে তেন্তে আপুনি লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব